এই গাছ আৰু এখন এণ্টক আহিলে এখন আপোনাৰ একে চাউণ্ড প্ৰব্লেম আছিলে আপোনাৰ চাবই শুনিব এয়া ভাইটি আহিছে এখন গৈ আছে এখন এইটো একজেক্ট এণ্টকৰ মেইন প্ৰব্লেম এইটোৱে আপোনাৰ শুনিব দেই চেম প্ৰব্লেম এনেকুৱা বিশেষকৈ প্ৰব্লেম এইটোৱে আৰু এণ্টক ল'লে মানে এইটো প্ৰব্লেম থাকিবই আৰু হয় নাই কিমান দিন হৈ আছে এইটোতো এমাহমান হৈ গ'ল চাৰ্ভিচিং নাই দিয়া ন তাকে বাকী এটা টাইপিংটো মিলোৱা হ'ল বাকী ফাইনেলি গেছ পূৰা ৰেডি হ'ল এতিয়া অলপ চাই যেনেকৈ আছিলে প্ৰথম নতুন কেইজনে কিনি আনে ন একদম চেম একজেক্ট এনেকুৱা হৈ গ'ল বাকী এতিয়া ককাই পইচাটো কেতিয়া দিব এই ভাড়া বাকী নহ'ব ককা ফাইনেলি গেছ পুনৰ ৰেডি টিপটপ যাব লৈছে বহুত দূৰৰ পৰা আহিছিলে ন ক'ৰ পৰা আহিছিলে চাচনি পৰা আহিছে অঁ ঠিকে চাচনি যাবা ঠিক আছে যাবা হা আৰু কমাকৈ কৈ দিব